সহযোগ কৰিছে ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি। জাননে কলিং বেল বাজিছে, মই শুনিছো নহয়। কোনোটো অহা নাই, ৰ মই চাই আহি আছো। যদি ছোৱালীজনী ডেডবডী পালে হয় তেতিয়া মিডিয়াৰ আগত পুলিচৰ বদনাম কৰিলে হয় নে নহয় মিষ্টাৰ চক্ৰৱৰ্তী? মামাৰ লগত যে তুমি মন্দিৰলৈ গ'লা সেই কথাটো ভাবি ভাল লাগিছে। ভাল লগা কথাবোৰ মনলৈ আহিলে মুখত চিন্তাৰ ভাৱ ফুটি উঠে নেকি? ক'ত ৰাখিছে তাইক আপোনালোকে? এই দিয়ক। আৰু কি লাগে আপোনালোকক? এই মৰমৰ মাতটো শুনাৰ পাছত দৌৰি আহিব লাগিছিল। আহি লৈ যাবলৈ মন যোৱা নাই? মই পুলিচ লৈ যাম কিন্তু। নাই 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 নাই, তেনেকুৱা নকৰিব দেই। পুলিচ লৈ নাহিব, হা? পুলিচ লৈ নাহিব। আৰু এবাৰো যদি পুলিচৰ নাম লোৱা হয় দেখাটো বাদেই, মাতেই শুনিব নাপাব। চিনি পোৱা নাই ভাপেৰক? পুলিচ লৈ আহি মই তোমাক কৈছিলো নহয় যে পুলিচক খবৰটো দি দিওঁ। কিন্তু বৰ্তা, পুলিচক খবৰ দিলে সিহঁতে যদি তৃষ্ণাক মাৰি পেলালেহেঁতেন তেতিয়া? চোৱা অনুবেশ, পুলিচে আমাৰ বেকত থাকিলেহেঁতেন, আৰু পুলিচক ইনফৰ্ম কৰাটো এটা নিয়ম, আৰু উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে আমাক সহায় কৰিলেহেঁতেন। বৰ্তা, মইনো কেনেকৈ জানো এনেকুৱা ছিটুৱেশ্যন হ'ব? পুলিচে যে আমাক হাৰাশাস্তি কৰিব, সেই সময়ত মই মানসিকভাৱে একেবাৰে ষ্টেবল নাছিলোঁ। মাত্ৰ মোৰ মনত এটাই কথা আছিল যে তৃষ্ণাক মই উদ্ধাৰ কৰিব লাগিব। মই কোৱা কথাখিনি তুমি শুনিব লাগিছিল। তৃষ্ণাক অপহৰণ কৰাৰ কথাটো পুলিচক নজনাটো আমাৰ ভুল হৈ গ'ল। বাৰু, হোৱাটোতো হৈ গ'ল, কি কৰিব পাৰি তাকে চিন্তা কৰি আছো আৰু। হেল্ল' পুনা, ভালো কৰিলা নে নাই? খোৱা বোৱা হ'ল ককা, তোমালোকৰ? মই শুবলৈ আহিছিলোঁ এই পুনা। অঁ, হয় নেকি? তেনেহ'লে হোৱা ককা। বৰদেউতাৰ লগত কথা পাতিছানে? পাতিছোঁ ককা, তুমি চিন্তা কৰিব নালাগে, বৰ্তাৰো মই চম্ভালি ল'ম। পুলিচ আইনৰ কথাবোৰ মই বুজি নাপাওঁ পুনা। টকাৰ গোন্ধ পাই মানুহ থাকিব নোৱাৰা হৈছে। টকাৰ লোভত হৈ যোৱা ঘটনাবোৰ খুচৰি খুচৰি আইনৰ যুক্তি দেখুৱাই এইবোৰ টকা খোৱাৰ ধান্দা কৰিছে। টকা বিচাৰিছে নেকি পুনা? মোক অপহৰণকাৰীৰ লগত মিলা মিছা থকা বুলি সন্দেহ কৰিছে। কি, পুলিচে ক'লেই হ'ব নেকি? মোক অকলে মাতি নি কেছটো যদি উঠাই ল'ব বিচাৰোঁ তেতিয়াহ'লে পইচা ডিমাণ্ড কৰিছে, মোক ভয় দেখুৱাইছে। পুলিচক আশা কৰি আমি ছোৱালীজনীক মাৰি পেলাব লাগিছিল নেকি? হ'ব ককা, তুমি এতিয়া শুই থাকা, নিশ্চয় কিবা এটা উপায় ওলাব। ঠিক আছে দিয়া পুনা, তুমি শুই থাকা।
ইমান টোপনি নে? অথনিয়ে জগাই থৈ গলো, এতিয়াও কুম্ভকর্ণৰ দৰে শুয়ে আছে। গৌৰৱ, গৌৰৱ, উঠিবলৈ হোৱাই নাই ন তোমাৰ? এতিয়া উঠা নাই দেখিছানে? গৌৰৱ, গৌৰৱ, উঠা আকৌ, দেৰি হৈছে নহয়, শুবলৈ দিয়াচোন অলপ, উঠা আকৌ, উঠা বুলিছো নহয়, এনেকে শুই থাকিলে নহ'ব নহয়, জগাব কোৱাকৈ এতিয়া জগালে নুঠা নহয়। তুমি কেতিয়াবা উঠিলা নেকি? এইয়া চোৱা, মই গা পা ধুই আজৰি। বাপৰে, ইমান দেৰি হ'ল! আৰে প্ৰিয়া, তুমি উঠোতে মোক জগাই নিদিলা কিয়? মইচোন তোমাক কেতিয়াবাৰ পৰাই জগাই আছো। এতিয়া মোৰ গাতহে দুখ হ'ল, জগাই থাকিলেও ইফালে নুঠে। থেংক ইউ ছাৰ, আপোনাক ধন্যবাদ এটা দিওঁ বুলি আহিলোঁ। মই তোমাক দিয়া কথাখিনি যে মই ৰাখিব পাৰিলোঁ, সেইটোহে বৰ ডাঙৰ কথা, আৰু সেইটোৱে মোৰ দায়িত্ব দিয়াচোন। একে বিশ্বাসেৰে ৰৈ থকা ফল মই আজি পালোঁ। সময়বোৰ যে কেনেকৈ পাৰ হৈ গ'ল ধৰিবই নোৱাৰিলোঁ। এপইণ্টমেণ্ট লেটাৰখন চাইছা চাগে, সেইমতে তোমালোকে কামবিলাক কৰি যাবা বুলি মই আশা কৰিলোঁ। আৰু মোৰ ফালৰ পৰা তোমালোকৰ এই নতুন জাৰ্ণিটোৰ কাৰণে শুভেচ্ছা জনালোঁ। থেংক ইউ ছাৰ। কামখিনি ভালকৈ কৰিবা, আহিবলগীয়া দিনবিলাকত বাগানখনৰ দায়িত্ব এতিয়া তোমালোকৰ ওপৰত। আৰু শুনা, তোমালোক ইয়াৰ পৰা যোৱাৰ সম্পূৰ্ণ ব্যৱস্থা মই কৰি থৈছোঁ। ঠিক আছে, তুমি বহা, মই আহিছোঁ অলপ। চক্ৰৱৰ্তীয়েনো কেনেকৈ জানিব যে নৰ ধুমুহা আহিব? এতিয়া চাগে চক্ৰৱৰ্তী শান্তিত শুইছে, দীঘলকৈ উশাহ লৈ ৰিলেক্স ফিল কৰিছে। অনিমেশৰ লগত বিজনেছৰ কথাই আছে নে অন্য কিবা কথা পাতিবা? ফুৰিব নাযাওঁ নহয় আমি, অন্য বহুত কাম পেণ্ডিং আছে জানা, আৰু তৃষ্ণাৰ এক্সিডেণ্টৰ সময়ত আমাৰ বহুতখিনি কাম পেণ্ডিং হৈ গ'ল। উপায়োতো নাই, তেনেকুৱা ধৰণৰ ঘটনা এটা হ'ব বুলিতো কোনেও নাজানে, বিয়াৰ কথাবোৰো চোন পিছ পৰি আছিল। সেইটো হয়, কিন্তু মই ক'বহে পাৰিম, বিয়াৰ সকলো দায়িত্ব মামাৰ ওপৰত, মানে বিয়াৰ ঘটক। মায়ে শুনিলে দিব মচলা। মই গৈ থাকো নেকি? যোৱা, মইনো কেতিয়া ৰবলৈ ক'লো। কথাটো বাৰু হয়, দিয়া মই আহোঁ। বীৰিণা, ঠিক আছে, মই গৈ থাকোঁ, সোনকালে আহিবা। অ'কে, বাই বাই। বীৰিণা, অ মা, এনিৱে ভাল খবৰটোৰ বাবে কংগ্ৰেচুলেশ্যন। থেংক ইউ ছ' মাছ বাইদেউ, বাকী ভালে আছে নহয়? আছোঁ। বাকী ঘৰত কোনো নাই নেকি? মানে বীৰিণা আছে, মানে ভিতৰতে আছে। অঁ, ভাবিছিলোঁ এবাৰ মাত লগাই যাওঁ, কালিলৈ যাম নহয়। অঁ ঠিক আছে, তেনেহ'লে তুমি ভিতৰলৈকে ব'লা, বীৰিণাক মাত এষাৰো লগাব পাৰিবা আৰু চাহ একাপো খাই যাবা।
ঠিক আছে দিও আহা বলো দেউতা ও পানী দিয়া কৰবালে যাব নেকি দেউতা অলপ থানাৰ পৰা আহিব লাগিব অকলে যাব নেকি দেউতা অনিমেশু মোৰ লগতে যাব থানাত কিয় বা মাতিছে পুলিচৰ কথাহে সুধিব চাগে কিবা কিবি কথা এইবিলাক কথা তোমালোকে চিন্তা কৰি থাকিব নালাগে আৰু মাৰাকো ক'বা এতিয়া আমি নতুন উদ্যমেৰে কামবিলাক কৰি যাব লাগিব হ'ব দেউতা চিয়েৰ্ছ অভিনৱ চক্ৰৱৰ্তী খেল এতিয়াও শেষ হৈ যোৱা নাই ধুমুহাৰ গতিত ছেকেণ্ড ইনিংছ খেলিবলৈ সাজু হৈ থাক চক্ৰৱৰ্তীয়েনো কেনেকৈ জানিব যে নৰ ধুমুহা আহিব এতিয়া চাগে চক্ৰৱৰ্তী শান্তিত শুইছে দীঘলকৈ উশাহ লৈ ৰিলেক্স ফিল কৰিছে অকল টকা থাকিলে নহ'ব দিমাগ খটুৱাব লাগিব দিমাগ শান্তভাৱে বৈ থকা পানীৰ তলত যে এটা তীব্ৰ সোঁত থাকে মানুহে অনুমান কৰিবলৈ পাহৰি যায় এইবাৰ পিছে দাদক চলিহাৰে কাম নিশিজিব মই ভবামতে মোৰ মেইন টাৰ্গেটত প্ৰচণ্ড কোপ দিব পৰা কোনোবা প্ৰথম বা দ্বিতীয় চলিহাক বিচাৰিব লাগিব প্ৰথম বা দ্বিতীয় প্ৰথম বা দ্বিতীয় দেউতা অনিমেশক আকৌ থানাত ৰাখি থ'ব নেকি নাই নাই তেনেকুৱা কোনো কথা নাই এনেই সন্দেহ কৰিছে আৰু নিশ্চয় কোনোবা এটাই কিবা এটা ইনফৰমেশ্যন দিছে চাগে হ'ব দিয়া তোমালোকে বেছি চিন্তা কৰি থাকিব নালাগে পুলিচে কিয় পিছ নেৰা হৈছে তৃষ্ণা বৌজনীক দেখোন ঘৰলৈ লৈ অনা হলেই নতুন কিবা সমস্যা হৈছে নেকি পুলিচৰ কামেই সেইটো কিন্তু কিবা এটা গণ্ডগোল নিশ্চয় হৈছে কি হৈছে মোৰ কাঞ্চন মই যি সন্দেহ কৰিছিলোঁ সেইটোৱেই কি হ'ব এতিয়া কি হ'ব সেইটো মইও নাজানো থানালৈ মাতিব চাগে জেঠাই কি কৰি আছা নাই অ কাঞ্চন এই গাইডটোলৈ ফোন এটা লগাই আছিলো কৰা আকৌ মই আহি ডিষ্টাৰ্ব দিলো নেকি এ হ'ব দে পিছত কৰিম জেঠাই তোমালোকৰ ঘৰত দেখোন এটাৰ পিছত এটা সমস্যা লাগিয়ে থাকে কিয় এইবোৰ সকলো ভাগ্যৰ লিখন বুলিয়েই মানি লৈছোঁ আৰু মানুহৰ যেতিয়া উন্নতি হয় তেতিয়া মানুহৰ শত্ৰু বাঢ়ি যায় অনিমেশ দালৈ বেয়াই লগা হৈছে হয় দেউ এটাৰ পিছত আন এটা সমস্যাই তাক লগ্নেৰাই হৈছে জেঠাই পুলিচে কিয় পিছ নেৰা হৈছে তৃষ্ণা বৌজনীক দেখোন ঘৰলৈ লৈ অনা হলেই নতুন কিবা সমস্যা হৈছে নেকি পুলিচৰ কামেই সেইটো কিন্তু কিবা এটা গণ্ডগোল নিশ্চয় হৈছে অ' অনিমেশে কিবা কথা আমাৰ পৰা লুকুৱা নাইতো জেঠাই তই কোৱাতহে মোৰ কথাটো মনলৈ আহিছে কিবা কথাত মানে তৃষ্ণাক যে বিচাৰি উলিয়ালে তাত পুলিচৰ লগত বুজাবুজিত কিবা খেলি মেলি হ'ল নেকি
পুলিশে বাৰু পয়সা পাতি কমকৈ পালে নেকি? পয়সা পাতি নহলে পুলিশে হেনো ডিউটি কৰিবই নিবিচাৰে। সেইবাবে চাগে তৃষ্ণাবক বিচাৰোঁতে ইমান পলম কৰিছে। হ'ব পাৰে। বাৰু এইবোৰ কথা এতিয়া বাদ দে, মই অভিৰ লগত কথাবোৰ ভালদৰে আলোচনা কৰিম। হ'ব জেঠাই, মোকো বৌয়ে মাতিছিলে, মই বৌ ওচৰৰ পৰাই আহোঁ দিয়া। যা। দেখিলানে বৌ, পুলিচেও সন্দেহ কৰিছে। কি হৈছে মোৰ কাঞ্চন? মই যি সন্দেহ কৰিছিলো সেইটোৱেই। কি হ'ব এতিয়া? কি হ'ব সেইটো মইও নাজানো। থানালৈ মাতিব চাগে। মাতিব চাগে মানে মাতি যাবও পাৰে। পুলিচে আজি আহি বা কি সুধিলেহি? মই গম নাপালো নহয়। মই জনামতেতো এই অপহৰণৰ ঘটনাবিলাক পুলিচে ইনভেষ্টিগেশ্যন কৰে। কিন্তু আমিতো এতিয়া তৃষ্ণাক বিচাৰি পালোৱেই, এতিয়া আকৌ আমাক হাৰাশাস্তি কৰিলে কেনেকৈ হ'ব? এইবোৰ আইনৰ কথা ময়ো সিমান নাজানো। কিন্তু বৌজনীক পোৱাৰ পিছত পুলিচক বা জনাইছিলে নে নাই? সহযোগ কৰিলে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি।